नमस्कार ये मुहूर्त आपलोक साइस साहित्य टेक्नोलॉजी यूट्यूब चेनेल ये चेनेल राज्य खबर कई गुतवपूर्ण खबर आपको आगे जीकटा खबर आपलोलें जन अत्यंत दरकारी और ये खबरक उपस्थापन कर आगते आपलोलें चेनेल नतुनक चेनेल प्लीज सबसक्राइब कर भिडिओ लाइक कर उत्साहित प्रथम तो गुतवपूर्ण एट ब्रिक ब्रेकिंग न्यूज मुकिल क्यों आज कि लोक कोडत आक्रांत और कि मृत्यु संख्या घटी से और मुख्यमंत्री हिमंत विश्वशर्मा ट्विटर ऑफिशियल अकाउंट स्पष्टभवे जाना और तार लगते कैसे जो देश कोडर द्वितीय ढो चल समयते कोड परि बहुत उन्नति घटी से और कोडर उन्नति परि इतिम्य उन्नति हारे राज्य कोडर आक्रांत मृत्यु संख्या ह्रास पासे और तैनद ह्रास पाई से पजिटिविटी हारो राज्य आज कोडर पजिटिविटी हार तीन शतांशत कम और आज दिन कोडे प्राण कहनी से त्रिश गी लोकर मात्र प्राण कि विगत चौबीस घंटा राज्य कोरोना भाईरस आक्रांत मात्र 1775 लोक शनिवार राज्य कोरोना भाईरस आक्रांत है 3571 लोक एट बहुते भल खबर सकते आनलक दुकान ऊल्स राज्य सरकार क्यों आज गोटे राज्य मात्र चौबीस घंटा 1700 लोक आक्रांत क्यों जी समय एसमें कामरूप मेटते अक आक्रांत 1700 लोक और कामरूप मेट्रोत विगत चौबीस घंटा कोडर आक्रांत है 133 पास मुहूर्त आज दिन सकोतक डांगर एट ब्रिक ब्रेकिंग न्यूज मुकिल राज्य सको सरकारी कर्मचारी कि इतिम्य राज्य सरकार बृह सिद्धांत ग्रहण करते कैसे राज्य कर्मचारी दिए और यह बृद्धि कर सिद्धांत ग्रहण करते सरकारी कर्मचार डबल धमका विशेष सुविशेष और तार लगते कैसे देशों कोटी कोटी सरकारी कर्मचारी तथा पेन्शनभोगी छात्र प्रति लक्ष्य रखी सरकार इतिम्य कर्मचारी भ्रमण बानस इतिम्य टी आई क्लेम कर समय सीमा बृद्धिर सिद्धांत ग्रहण करते और सरकार यार भ्रमण बानस दाबी कर समय सीमा इतिम्य 180 दिन बृद्धि कर कैसे चलित बर्षर 15 यह नियम कार्यकरी से जो 2018 मार्च माह केन्द्र सरकार छुट्टी लोर सन्दर्भ भ्रमण इतिम्य बानस दाबी समय एबस ह्रास 60 दिन कर किन्तु यार पिछले समय सीमा बृद्धिर बहु सरकारी कार्यालय सरकार अनुरोध कर अवशेष सिद्धांत ग्रहण लले और इतिम्य कैसे वित्त मंत्रालय जानवे एज अवसरप्राप्त केन्द्र राज्य कर्मचारी अवसर ग्रहण पाशत पर सहित एठाईर आन एठाई गई पुनः प्रतिष्ठित हुआ कठिन कम और यार क्लेम जमा दियार समय सीमा अतिक्रम कम आज षाठी दिन ठाईत 180 दिन कर इफाले फल अवसर ग्रहण करलिया केन्द्र सरकार राज्य सको कर्मचारी भ्रमण छह भर भ्रमण बानस दाबी पार अवश्य फुरीबले बतलि प्रशिक्षण दाबी समय सीमा 60 दिन थी आन मरीगव इतिम्य मर्गिया बानसर केन्द्र सरकार कर्मचारी कईदिन अपेक्षा कर लगे कि अहा 26 जून मर्गिया बानसक इतिम्य नेशनल फंड इतिम्य काउन्सिल एफ जे सी एम और फाइनेंस मंत्रालय तथा पर्सनल एंड ट्रेडिंग और डिपार्टमेंटर विषय मजदूर आलोचना अनुषित हम पास और आज दिन सकोतक डांगर ब्रिक ब्रेकिंग न्यूज तो मुकिल क्यों अवशेष राज्य सरकार मुक्ति नतुन एस ओ वि और आज 21 जून तारिखे इतिम्य नतुन नीति निर्देशना क्यों मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा एक बृह घोषणा करते और कैसे अति शीघ्र पूर्वर दौरे स्वाभाविक हो समग्र और खुल सको व्यवसायिक प्रतिष्ठान अर्थात दुकान पोहार लगते और गाड़ी मटर चलाचल सन्ध्या अथवा राति लैके और तार लगते कैसे जो शीघ्र शिथिल हम पर खाद्य आईन इतिम्य स्पष्ट घोषणा और इतिम्य अति शीघ्र पूर्वर दौरे स्वाभाविक हो जनजीवन एक कथा आज स्पष्ट कर राज्य सरकार और सन्ध्या अथवा राति सको प्रांत खुल पे व्यवसायिक प्रतिष्ठान और अलग नम्पूर्णरूपे सम्पूर्णरूपे काधा नथक शिथिल हम पे खाद्य आईन एक कथा आज स्पष्ट घोषणा कर एक संबद मेल राज्य मुख्यमंत्रीगढ़ और तार इतिम्य आन एट घोषणा कर शीघ्र आनलक हर सम्पूर्णरूपे आनलक हम कामरूप मेट्रो एक कथा स्पष्ट तारगते कैसे क्यों पूर्व तुलन आक्रांत संख्या जथेष ह्रास पासे कामरूप मेट्रोत और 200 तलत आक्रांत हम सम्पूर्णरूपे आनलक कर दिया सिद्धांत ग्रहण कर राज्य सरकार कि इतिम्य मात्र 120-13 लोक आक्रांत मात्र 24 घंटा तारबाद सम्पूर्णरूपे आनलक कर सिद्धांत ग्रहण कर सरकार और इतना कैसे मुख्यमंत्री आक्रांत संख्या 200 निम्न हम आनलक इंगित प्रदान कर राज्य सरकार राज्य कि इतिम्य 200 निम्नगामी से सम्पूर्ण आनलक हम असमत पास मुहूर्त आन एट डांगर खबर मुकिल क्यों अहकाल खुल बार रेस्टुरेन्ट सको और 4 घंटा को अतिरिक्त समय खुली रख पड़े इतिम्य मुहूर्त सकोतक डांगर ब्रिक ब्रेकिंग न्यूज एट मुकिल क्यों अहकाल जिस रेस्टुरेन्ट होटेल दुकान आसे 4 घंटा अतिरिक्त समय खुल रख पड़े इतिम्य नतुन निर्देशना जारी कर और इतना स्पष्टभवे कैसे जो कल खुली रख बार रेस्टुरेन्ट सको 4 घंटा अतिरिक्त समय
আৰু ইতিমধ্যে আজি 21 জুনৰ দিনাই ইতিমধ্যে আনলক আৰম্ভ কৰা হৈছে আৰু সেয়ে বহু ক্ষেত্ৰত শিথিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু তাৰে পৰিপ্ৰেক্ষিতত বাৰ ৰেষ্টুৰেণ্টসমূহ খোলাৰ যুঁজা আৰম্ভ কৰিছে। ইয়াৰ লগতে পাৰ্ক তথা গাৰ্জেন আদিও খোলাৰ অনুমতি লাভ কৰিছে দিল্লী প্ৰশাসনে ইতিমধ্যে এই বৃহৎ ঘোষণা কৰিছে। কিন্তু বৰ্তমান অসমতো আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে আজিৰ পৰা আৰু দিল্লীতো এই একে সময়তে আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু চৰকাৰে জাৰি কৰা নতুন নিৰ্দেশনা অনুসৰি 50% গ্ৰাহক বহিব পাৰিব এতিয়া সকলোতে আৰু লগতে সকলো নিশান ইতিমধ্যে 19 বজালৈকে খুলি ৰাখিব পাৰিব। আৰু যিটো ৰেলৱে টাইম হয় তাৰ মতে কৈছে আৰু আমাৰ ইয়াত সন্ধিয়া 8 বা 9 বজালৈকে খুলিব পাৰিব। ইয়াৰ বাহিৰে সকলো বজাৰ পুৱা 10 বজাৰ পৰা খুলিব পৰাৰ সিদ্ধান্ত গ্ৰহণৰ পাছত এই মুহূৰ্তত আনহাতে ডাঙৰ খবৰ মুকলি হৈ আহিছে। কিয়নো ইয়াত কৈছে প্ৰথমে হাতযোৰ কৰিম, তাৰপিছত সেৱা, তাৰ সন্তুষ্ট নহ'লে বিজেপি RSSৰ ওচৰত আঁঠু কাঢ়ি ক্ষমা বিচাৰিম বুলি ইতিমধ্যে স্পষ্ট কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। আনুষ্ঠানিক ঘোষণা যোগদানৰ পূৰ্বে ৰূপজ্যোতি কৰ্মীৰ এই মুখত এই বিজেপিৰ বন্দনা। কিন্তু ইতিমধ্যে বিজেপিৰ ওচৰত আঁঠু কাঢ়ি ক্ষমা খুজিব ৰূপজ্যোতি কৰ্মীয়ে। আৰু প্ৰথমে হাতযোৰ কৰি প্ৰাৰ্থনা, তাৰপিছত ভৰিত ধৰি লোৱা। আনহাতে সন্তুষ্ট নহ'লে বিজেপি আৰু RSSৰ নেতৃত্বৰ সন্মুখত ভৰিত ধৰি আঁঠু কাঢ়ি ল'বলৈ ইতিমধ্যে সাজু সত্য কংগ্ৰেছৰ পদত্যাগী বিধায়ক ৰূপজ্যোতি কৰ্মী। সোমবাৰে গেৰুৱা বসন পিন্ধাৰ পূৰ্বে দলটোৰ সন্মুখত নিজৰ পাপৰ প্ৰায়চিত্ৰ কৰিম বুলি সংকোচিতবিহীন গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। আৰু কংগ্ৰেছত থকা সময়ত প্ৰায় বিজেপিৰ বিৰুদ্ধে সৰব হোৱা দেখা গৈছিল বিধায়ক ৰূপজ্যোতি কৰ্মীক। আৰু বিজেপি ৰূপজ্যোতি কৰ্মীক গোহত্যাৰ সাম্প্ৰদায়িকতা বা আদি কৰি বিভিন্ন ইস্যুত সমালোচনা থকা সৰকা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিজেপিৰ প্ৰায় প্ৰতিগৰাকী শীৰ্ষস্থানীয় নেতাক ইতিমধ্যে তেওঁ তাৎচল্য মন্তব্য কৰিছিল। কিন্তু এতিয়া দিন সলনি হৈছে, কিন্তু এতিয়া সলনি হ'ল সময়, সলনি হ'ল ৰূপজ্যোতি কৰ্মীৰ আচৰণ। সেয়ে বিজেপিত যোগদানৰ পূৰ্বে এতিয়া নিজৰ পাপৰ পৰাচিত্ৰ কৰিবলৈ ইতিমধ্যে বিচাৰিছে সদ্য প্ৰাক্তন বিধায়কজনে। আৰু উৎপত্তিটো খোজত এতিয়া গেৰুৱা বাহিনী ওচৰত বিচাৰিছে ক্ষমা, আঁঠু কাঢ়িবলৈ সাজু হৈছে বৰ্তমান। হোৱাৰ পাছতো এই মুহূৰ্তত আজি নিদিনটো আন এটাই বহুতে ডাঙৰ এটা ভয়ানক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে। কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গণতন্ত্ৰক হত্যা কৰিছে। আৰু ইতিমধ্যে বিৰোধী দলৰ দলপতি দলৰ বিষয়ে ইতিমধ্যে কোৱা মুখ্যমন্ত্ৰী মন্তব্য খৰ্ব কৰিছে নেকি গণতন্ত্ৰ, বিৰোধীৰ কৈছে কি এক গণতন্ত্ৰৰ হত্যা। আৰু লগতে কৈছে বিৰোধী দলৰ বিষয়ে দিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ইতিমধ্যে খৰ্ব কৰিছে সমগ্ৰ গণতন্ত্ৰক। আৰু বিৰোধীয়ে কৈছে এক গণতন্ত্ৰক হত্যা কৰিছে মুখ্যমন্ত্ৰীয়ে। গণতান্ত্ৰিক দেশ এখনৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে সঁচাকৈ গণতন্ত্ৰ হত্যা কৰিলে নেকি, এষাৰ নক'বলগীয়া মন্তব্যৰ গণতান্ত্ৰিক ব্যৱস্থালৈ ভাবুকি আনিলে নেকি, এনে কি ক'লে ইতিমধ্যে বিৰোধী খৰ্গগ্ৰস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক মন্তব্যত। কিন্তু বিৰোধী দলপতি দেলব দেৱদত্ত শইকে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীক ৰাজহুৱাকৈ ক্ষমা খোজাৰ ইতিমধ্যে দাবী প্ৰদান কৰিছে। আৰু তাৰ লগতে কংগ্ৰেছৰ মৰিণী বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিব বুলি কোৱাৰ পিছৰে পৰা ৰাজ্যৰ ৰাজনীতিত দেখা গৈছে ভিন্ন ৰূপ। আৰু বোকা চতীয় ৰাজনীতি এৰি এইবাৰ বিৰোধীৰ খালী কৰা ৰাজনীতি সোমাই পৰিছে আৰু যাকে গণতন্ত্ৰ হত্যা বুলি ইতিমধ্যে অভিহিত কৰিছে বিৰোধী দলে। আৰু এদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত 5 বছৰলৈ বিৰোধী স্থিতি নাই বুলি দাবী কৰিছিল। আৰু বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে কংগ্ৰেছ দল ত্যাগ কৰাৰ এদিন পিছতেই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকলো বিৰোধী বিধায়কক সাহসী দলত যোগদান কৰিবলৈ আৰু ৰাইজৰ লগত একেলগে কাম কৰিবলৈ ইতিমধ্যে আহ্বান কৰিছিল। কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে কৈছিল যে এক ভয়ানক মন্তব্য কৰিছিল। তেওঁ কৈছে 5 বছৰৰ বাবে বিৰোধীৰ আসনত বহি কি কৰিব, মই বৰঞ্চ কম যে তেওঁলোকে আমাৰ সৈতে যোগদান কৰা উচিত যিহেতু আমি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে মানুহৰ কল্যাণৰ বাবে কাম কৰি আছোঁ। মই তেওঁলোকক আমাৰ সৈতে যোগদান কৰিবলৈ আৰু আমাৰ ৰাইজৰ লগত একেলগে কাম কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু যি মন্তব্যৰ পিছতে ক্ষোভিত হৈ পৰিছিল বিৰোধী দলসমূহ। আৰু মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পিছত দেশৰ গণতান্ত্ৰিক ব্যৱস্থালৈ ভাবুকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য বুলি কৈছে কংগ্ৰেছৰ নেতা অৰ্থাৎ দেৱদত্ত শইকীয়াই। আৰু শইকীয়াৰ মতে বিৰোধী দলপতি ইতিমধ্যে পৰৱৰ্তী সময়ত চৰকাৰৰ পক্ষত পোষণ কৰাৰ বাবে ভাষ্য গণতন্ত্ৰৰ পৰৱন্তী, যাৰ বাবে মন্তব্যৰ বাবে মুখ্যমন্ত্ৰীক ৰাজহুৱাকৈ ক্ষমা খোজাৰ ইতিমধ্যে দাবী জনাইছে। কিন্তু মুখ্যমন্ত্ৰীয়ে গণতন্ত্ৰক হত্যা কৰাৰ চেষ্টা কৰোঁ। আৰু কামৰূপ মেট্ৰ'ত বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হয় 133 গৰাকী লোকৰ। শনিবাৰে কামৰূপ মেট্ৰ'ত আক্ৰান্তৰ সংখ্যা ইতিমধ্যে 199 গৰাকী আছিল, কিন্তু আজি মাত্ৰ 133 গৰাকী হৈছে। আৰু আজি তথ্য অনুসৰি কোভিডৰ পজিটিভিটি হাৰ হৈছে 2.27%। আৰু অসমত শেহতীয়াকৈ কোভিডৰ পজিটিভিটি হাৰ 3%তকৈ কম হোৱালৈ চাই বহুখিনি কোভিড পৰিস্থিতি ভালেখিনি উন্নতি ঘটা বুলি ধাৰণা কৰিছে ৰাজ্য চৰকাৰ।